Welcome back to my another video. Aha koru apnalike sokoloi bhale ase aru moi bhale asu fresh. Thumbnail likhi to gom paise sage je ajir video tu kihor uporot. Mor birthday video to dekhise nichoy. To moi hagulo je birthday mor kune ki gift dile hetu apnalok logo share koru. Aru mor birthday party tu iman ekdom bohut dangor ke moi kora nai. Just family member ke log hoye ami eta horuke party korisu. Rohidina friends bohute bhal lagise. Logot homoy kotaisu bohute bhal lagise idinakon din tu. Aru birthday tu sokolore karone special hoy hoyne. Aru mor husband idinakon mor birthday karone jothesto kini deo korise. Tar karone to bohut bohut dhonnobad. Aru bohute bhal lagile friends. To bolo beshi aro kotha nokhom nokuake joli joli video tu arambho. Moto apnalok dekhuao je mor dangor baire mor ki gift. মোক দিছে রে বহুত ধুনিয়া কুর্তা যেটো মোক বহুত ভাল লাগিছে এই কুর্তাটা এনেকৈ কুর্তিটো তো বহুত ভাল লাগিছে ফ্রেস কুর্তিটো আর কালারটো বহুত ধুনিয়া মোর এটো কালারৰ কুর্তা নাছিলে কুটো ইমান সফট তো গরমত পিন্ধি বহুত আরাম পাম ভাল লাগিব গরমত পিন্ধি বহুত কমফর্টেবল হয় তো ফ্রেস বহুত ভাল লাগিছে এটো মোক বাইদৈ দিছে ডাঙর বাইদৈ গিফট কৰিছে তো বহুত ভাল লাগিছে মই ভিডিওটো হে কৰ আপোনাক পিন্ধিও দেখুৱা আৰু নেক্সট টু হল মোৰ হৰু বাইদে মক দিছে এটো ধুনিয়া কুৰ্তা এই কালৰটো খুব ভাল লাগিছে লাইট yellow কালৰৰ তো কালৰটো খুব ধুনিয়া এটো কালৰ পিন্ধিলে মানুহ ব্রাইডো লাগে বহুত তো এটো বহুতই ভাল লাগিছে ফ্রেন্ডস আৰু কাপোৰটো বহুতই সফট দুটা কুৰ্তা মোৰ বহুতই ভাল লাগিছে আৰু ফ্ৰেন্ডছ মোক মাও এটা কুৰ্তা অনলাইন অৰ্ডাৰ কৰিছে মোৰ কাৰণে কিন্তু কুৰ্তাটো এতিয়া অহা নাই অকমান প্ৰবলেম হৈছে মাই মোক কি কুৰ্তা দিব অনলাইনত মই অৰ্ডাৰ কৰিছো মিন্ট্ৰাত তো আপোনালোকক মই স্ক্ৰীনত দেখুৱাই দিম কোনটো কুৰ্তা অৰ্ডাৰ কৰিছো মই ঠিক আছে আপোনালোকে চাই লব তো ফ্ৰেন্ডছ কুৰ্তিকেইটা মই আপোনালোকক দেখুৱালো মা বাইদেউহঁতে কি দিছে আৰু তাৰ পিছত মই এটো দেখুৱাম এটো দিছে মোৰ দেৱৰ ভাইটি টিকলো কিউ আহিছিল বৰপেটাৰ পৰা হেৰি এখন বহুতে ভাল লাগিছে ই যে আহিছে অফিচ কৰি বেচা দৌৰা দৌৰিকে আহিছে বাৰ্থডে তো বহুতে ভাল লাগিছে আৰু সি মোৰ কাৰণে ধুনীয়া আছে এটা কেকো লৈ আহিছে আৰু ধুনীয়া আছে গিফ্ট দিছে তো ফ্ৰেণ্ডছ মই গিফ্টটো কি দিছে সেইটো দেখুৱাম ভাইটিয়ে দিছে এটা বহুত ধুনীয়া বস্তু শ্ৰী গণেশৰ এটা ধুনীয়া আছে মূৰ্তি দিছে ফ্ৰেণ্ডছ ৰাখিব পাৰিম আৰু বহুতে ভাল লাগিছে বহুতে ধুনীয়া এইটো চাই লওক সঁচাকে ফ্ৰেণ্ডছ বহুতে ভাল লাগিছে আৰু গণেশটো এনেও ভাল ঘৰত ৰখা তো এইটোও বহুত ভাল লাগিছে গুড লাক চাম বুলি কয় গণেশ বাবাক তো বহুত ভাল লাগিছে ভাইটি থেংক ইউ সি বহুত ধুনীয়া গিফ্ট দিছে মোক সেইদিনাখন আহিছে আৰু মোৰ বহুত ভাল লাগিছে ফ্ৰেণ্ডছ তো আপোনালোকক দেখুৱালোঁ এইকেইটা বস্তু এইটো দিছে ভাইটি তো ফ্ৰেণ্ডছ এইখিনি হ'ল মোৰ বাৰ্থডে গিফ্ট আৰু এটা মাৰটো এতিয়াও অহা নাই আহিলে মই পিছত পাৰিলে দেখুৱাম বাৰু কুৰ্তাটো তাৰ পিছত মই দেখুৱাম মই নিজে ফ্লিপকাৰ্টৰ পৰা কেইটামান বস্তু অৰ্ডাৰ কৰিছোঁ সেইটো ভাবিছোঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো ফাৰ্ষ্ট মই দেখুৱাই আছোঁ আপোনালোকক এটা চিলভাৰৰ ফিংগাৰ ৰিং এইটো বহুতে ধুনীয়া লাগিছে মোৰ তো এইটো ফ্ৰেণ্ডছ মই অৰ্ডাৰ কৰিছোঁ যোৱাকালি আহি পাইছে তো ভাবিছোঁ আপোনালোককো দেখুৱাওঁ আৰু বহুত দিনৰ পৰা ভাবি আছোঁ যে মই চিলভাৰ ৰিং এটা মই অৰ্ডাৰ কৰিম কাৰণ কেতিয়াবা লাগে আজিকালি চিলভাৰটোৱে ট্ৰেণ্ডত চলি আছে বহুত চিলভাৰ জুৱেলাৰী হওক ৰিং হওক বেংগলছ হওক তো সেইকাৰণে মই এইটো অৰ্ডাৰ কৰিছোঁ ফ্ৰেণ্ডছ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু ৰেঞ্জটো ইমান বেছি নহয় 200 লৈছে ভাল লাগিছে বহুত তাৰপিছত নেক্সট দেখুৱাই আছোঁ এইখিনি চিলভাৰ বেংগলছ এইটো বহুত ভাল লাগিছে এইটো কুৰ্তি চুৰ্তিৰ লগতে এনেকৈ পিন্ধিলে ভাল লাগে তো মই এইটোও অৰ্ডাৰ কৰিছোঁ ফ্লিপকাৰ্টৰ পৰা ইয়াৰে প্ৰাইচটো মোৰ মনত নাই মই ডেছক্ৰিপশ্যনত লিংকটো ইয়াতে দি দিম আপোনালোকে চাই ল'ব পাৰিব আৰু ফ্ৰেণ্ডছ মই আনিছোঁ ফ্লিপকাৰ্টৰ পৰা এইটো ৰজি কজি আজিকালি যে লিপষ্টিকত এইবিলাকত লগায় ব্লাছাৰ হয় তো এইটো মই এটা অৰ্ডাৰ কৰিছোঁ আৰু এইটো অলপ আগতেই আহি পাইছে ভাবিছোঁ এইটোও দেখুৱাম আপোনালোকক
তো এটো মই ইতালকে ইউজ করা নাই মই সাম বাৰু কেনেকুৱা হয় বাট মই এটো অর্ডার কৰিছো এটো আজি এটা নরমালি আমি গৰমত ইমান মেকআপ কৰিব নোৱাৰো হয় না এটা কবা যাব লগা হলে জাস্ট মই কনসিলার আৰু কাজল বাস ইখিনি লগাও তো ভাবিলো যে এটো বা ট্রাই কৰি চাও ভাল লাগে কেনেকুৱা গ্লা পিঙ্কি পিঙ্কি হৈ থাকিলে তো হে কাৰণে মই এটো আনি চাইছো ফ্রেন্ডস মই ট্রাই কৰি চাম কেনেকুৱা হয় তো এটো আজি আহি পাইছে তো ভাবিলো আপোনাক দেখুৱালো ইয়াৰ লিংকটো মই ডেসক্রিপশনত দি দিম চাই লব পাৰিব এইটো এইখিনিতে আছিল যি যি মই দেখুৱালোঁ যিখিনি মই গিফ্ট পাইছোঁ আৰু মই অনলাইনত যিবিলাক বস্তু কিছুমান আনিছোঁ সেইবোৰো দেখুৱাইছোঁ তো ফ্ৰেণ্ডছ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ সৰুকৈ এটা ভিডিঅ' বনালোঁ কেনেকুৱা লাগিছে গিফ্টবোৰ কমেণ্ট কৰি জনাব আৰু প্লিজ মোৰ চেনেলটো এতিয়ালৈকে যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক কমেণ্ট শ্বেয়াৰ এণ্ড বেল আইকনত ক্লিক কৰি দিব তো ফ্ৰেণ্ডছ আজিৰ কাৰণে বাই বাই বহুত মৰম লাগিছে তো নেক্সট ভিডিঅ' অতি সোনকালে লগ পাম তেতিয়াৰ কাৰণে বাই বাই